नमस्कार, मैं डॉक्टर पलाशज्योति मजुमदार, चुलि संरोपण विशेषज्ञ। आज मैं आपलम गुरुत्वपूर्ण कथा कम विगर विषय। विग बा हेयर पेच आजिकाल खूब एडवांस हो गई, खूब सुविधाजनक हो गई और बहुत पपुलरो हो गई। मैं ये भिडिओ बनाई कटाम कथा बुझा जने के विग कि प्रकार आसे, विग हेयर पेचर कि डिफरेन्स, माइकी मानुर विग के है, विग तो किमान दिन जाए, विगर दाम किमान, एक गुटे कथाबूर आज ये भिडिओ बुझा। पॉइंट नम्बर एक, प्रथम आज आम डिस्कास करें हेयर विग, हेयर पेच, नॉन सर्जिकल हेयर ट्रांसप्लांट, एनेकुआ धरणर किसुमान विशेष शब्द हेयर विगर लगत एसोसिएटेड होय आछे। एबुरर माजर पार्थक्य कि, प्रथम आम आहूँ हेयर विग। हेयर विग माने आमि नर्मेली हेयर विग बुलिये कौं, किन्तु आसल मते हेयर विग होल गोटे मुटु कवर करा। जेनेके आगर दिनत धरक जाज सकले पिंधिसि, तेउलुकर गोटे मुटु कवर करे सुलिखिनि मानखिनि मानले आहे, एबिलाकक कय हेयर विग। आर मडर्न जुन्तु आजिकालि आमि बर्तमान यूज करू, व्यवहार करू, सेतु होल हेयर पेच। आसल मते हेयर पेच बुलि कब लगे, हेयर विग नहय। हेयर पेचत गोटे मुटु पिसफाल एखिनि कवर करा नहय, अकल ए आगरखिनि यालके जिखिनि एरिया मानुहर चुलि जाय टपा हय, अकल हेखिनि कथा। नॉन सर्जिकल हेयर ट्रांसप्लांट बुलि आजिकालि कय, हेतु बेले विशेष हेतु एटा नतुन शब्द उलाइछे, हेतु मानेउ हेयर पेच। एकाने ए गुटेबुर शब्द आसल मते आमि हेयर पेच बुलि कब लगे। पॉइंट नम्बर दुई, एटिया आमि डिस्कास करू विग केनेके लगुवा जाय। विग विशेषके तीनि प्रकारे लगाबो पारि। प्रथम आमि मैं अपना देखा क्लिप, क्लिप सिस्टेम कि क्लिपबूर विग तो लगवा है और ये क्लिप तो चुलित क्लिप मार दरके लगभग पारि। यू मानु निजे पे निजे घर खोला मेला करे। द्वित तो हल टेप, टेप तो हल एने थके टेपबूर एने के लगवा जाए और ताते आको आठा लगे विग तो लगे दी पारि, यू मानु निजे घर पारि। कि तृत्य तो हल ये हल गाम और यूटे हम लेटेस्ट टेक्नोलॉजी, आजिकालि बहुत ये प्रिफार करे। इते कि गोटे चुलिखिनि खुरा आठा तो लगवा जाए, ताते तार पिछत विग तो लगवा जाए। यूर सुविधा आए कि खुल ना, यू आपुनि एबार लगाई दिले अंत एमाह मान पिंधि थाकिब पारे। क्लिप और गाम आपुनि माझे माझे घरते निजे, क्लिप तो सदा राति खोला जाए और गाम टेप तो माझे माझे आपुनि खोला मेला करि आको नतुनके लगाबलगिया हय। কিন্তু সুবিধাও আছে অসুবিধাও আছে। অসুবিধা হল গামেরে লগালে মাঝে মাঝে সার্ভিসিং করে থাকিব লাগিব মাহে মাহে। পয়েন্ট নাম্বার তিনি, এতিয়া আমি আহু উইগর দাম, দামৰ কথালৈ। উইগর বেলেগ বেলেগ প্ৰকাৰৰ কোৱালিটিৰ উইগ থাকে। আমি যোনটো আৰোগ্যমত ৰাখো সব নেচাৰেল চুলি, তাৰমানে আসল মানুহৰ চুলিৰ উইগ, এইবিলাক অলপ দামটো বেছি হয় কিন্তু বেছি দিন যায় আৰু দেখাটো খুব নেচাৰেল লাগে। তাৰে ভিতৰতে আকৌ বেলেগ বেলেগ কোৱালিটি থাকে আৰু দামটো সেই তেনেকে নিৰ্ধাৰণ কৰা হয়। যিমানেই ভাল কোৱালিটিৰ লয় দামটো সিমানেই বেছি হ'ব। প্ৰথম আমি মই আপোনাক লোকক দেখুৱাইছো, এইটো হ'ল যোনটো আমাৰ বেসিক উইগ, সবতকৈ বেসিক উইগ, এইটোৰ দাম হ'ল 8000 মান পৰে। এইটোৰ কিন্তু কোৱালিটিটো ভালেই, আপোনাৰ বহুত দিনে যাব, লগালে একদমেই নেচাৰেল দেখি। তথাপি ইয়াতকৈও আৰু বেছি ভাল কোৱালিটিৰো আছে, যোনে যেনেকে পছন্দ কৰে। তাৰপিছত এইটো এবিট উইক আছে, এইটোৰ দাম হয় 12000 মান। এইটো কোৱালিটিটো আৰু ভাল, কোৱালিটিটো যিমানে ভাল হয় চুলিৰ কোৱালিটিটো সিমানে ফাইন হৈ যায়, সিমানে ধুনীয়া হৈ যায়, সেইটোৱে হ'ল পাৰ্থক্য। তাৰপিছত আৰু এটা উইক মই আপোনালোকক দেখুৱাইছো, এইটোৰ দাম হ'ল 14000। এইটোৰ চুলিখিনি আৰু ফাইন হয় আৰু নেচাৰেল, আৰু এইটোৱে আমি দামীৰ ভিতৰত এইটো উইক ধৰোঁ, এইটোৰ দাম হয় এৰাউণ্ড 18000। এইটো আপোনালোকে দেখিব চুলিটো আৰু ফাইন আৰু নেচাৰেল। কিন্তু যার যেনেকে পছন্দ সবকটা উইগে যায়, ভালেখিনি লাস্টিং হয় আর সবকটাই নেচারেল দেখি, কিন্তু চুলির কোয়ালিটিটো এটোর উপর নির্ধারণ। পয়েন্ট নাম্বার চারি, এতিয়া আমি ডিসকাস করো উইগর সার্ভিসিং। উইগ যেতিয়া আঠারে লগা হয়, গাম বা পেস্টেরে লগা হয়, তেতিয়া মাহে মাহে সার্ভিসিং লাগে। সার্ভিসিংত কি করা হয়, উইগ তো খুলি দিয়া যায়, আকৌ গোটেটো সাফা করে আকৌ নতুনকে গাম দি লগা যায়। কারণ উইগটো যেতিয়া গামেরে লগোৱা থাকে লাহে লাহে ঢিলা হৈ অলপ ঢিলা হৈ যায়। গরম দিনত প্রায় এমাহৰ মূৰে মূৰে লাগিব সার্ভিসিং, ঠান্ডা দিনত দেড় মাহ বা দুমাহলৈকে লাস্টিং করে। উইগ আমার সার্ভিসিং আরোগ্যমতে হয়, আমার
আৰোগ্যমত লগোৱা হলেও হ'ব, বাহিৰত লগোৱা হলেও চাৰ্ভিচিংটো ইয়াতে কৰা যায় যিকোনো বিগৰ, আৰু এৰাউণ্ড 700 মান কষ্ট পৰে চাৰ্ভিচিং। পইণ্ট নাম্বাৰ 5, এতিয়া আমি ডিছকাছ কৰোঁ উইগ এটা কিমান দিন যায়। উইগবোৰ সাধাৰণতে 1.5 বছৰৰ পৰা 2 বছৰমানলৈ চলে। তাৰপিছত কি হয়, লাহে লাহে চুলিটোৰ কোৱালিটিটো কমি যায়, চুলিটো দেখাত ভাল নালাগা হয় আৰু সেইকাৰণে আৰ্টিফিচিয়েল যেন লগা হয়। গামেৰে লগালে অলপ কম দিন যায়, 1.5 বছৰমান যায়, ক্লিপ শ্লিপেৰে লগালে অলপ বেছি দিন যায়, 2 বছৰমান যায়। কিন্তু এটা সময়ত উইগটো আপুনি চেঞ্জ কৰিব লাগে, উইগটো পাৰ্মানেণ্ট নহয় যে গোটেই জীৱন যাব এনেকুৱা নহয়, যেতিয়া কোৱালিটিটো বেয়া হয় সলাবলগীয়া হয়। পইণ্ট নাম্বাৰ 6, এতিয়া আমি ডিছকাছ কৰোঁ মাইকী মানুহৰ উইগ। মাইকী মানুহৰ উইগো পায়, মাইকী মানুহৰ উইগৰ বেলেগ বেলেগ কোৱালিটি থাকে। এইটো হ'ল চিন্থেটিক হেয়াৰ, চিন্থেটিক হেয়াৰটো অলপ কম দাম হয়, এইটো এৰাউণ্ড 4000 পৰে। কিন্তু যোনটো যেনেকুৱা কালাৰ যেনেকুৱা লেংথ বিচাৰে তেনেকুৱাও পোৱা হয়। আৰু ইয়াতকৈ ওপৰত আছে হিউমেন হেয়াৰৰ উইগ, সেইবিলাকৰ দামটো অলপ বেছি, 20000 মান পৰে। সেইবিলাকো বেলেগ বেলেগ লেংথ, বেলেগ বেলেগ কালাৰ, বেলেগ বেলেগ ষ্টাইলৰ, যেনেকৈ ষ্ট্ৰেইট হেয়াৰ বা কাৰ্লি হেয়াৰ, এনেকুৱা যি বিচাৰে তেনেকুৱাকৈ পোৱা হয়। সেইবিলাক অৰ্ডাৰ দিব লাগে, আৰু বিশেষকৈ কামত দিয়ে কেঞ্চাৰ পেচেণ্টৰ, যোনে ৰেডিঅ'থেৰাপি কৰিছে তেওঁলোকৰ চুলিটো সৰি যায়, সেইবিলাক পেচেণ্টো খুব আহে আমাৰ তাত। পইণ্ট নাম্বাৰ 7, আমি আকৌ ডিছকাছ কৰোঁ মাইকী মানুহৰ উইগৰ বিষয়ে। তাৰে ভিতৰত মই এতিয়া আপোনালোকক দেখুৱা এটা বস্তু, এইটো কয় হেয়াৰ এক্সটেনশ্যন। হেয়াৰ এক্সটেনশ্যন আমাৰ আৰোগ্যমত আছে। হেয়াৰ এক্সটেনশ্যনত কি হয়, এনেকুৱা ধৰণৰ চুলিৰ থোপা লগাই দিয়া যায় মাইকী মানুহৰ চুলিতে। বেলেগ বেলেগ প্ৰকাৰেৰে লগাব পাৰি, যেনে ক্লিপ আছে, গাম আছে, নেনো ৰিং আছে, এইবিলাকৰ দ্বাৰা লগোৱা যায় যাতে চুলিখিনি আৰু ডাঠ হয় আৰু দীঘল হয় চুলি। ইয়াতো বেলেগ বেলেগ কালাৰৰ পোৱা যায়, এনেকৈ এনেকুৱা ধৰণৰ বিভিন্ন কালাৰ আছে যিটো চুজ কৰিব পাৰি, যেনেকুৱা ধৰণৰ কালাৰ যাক লাগে, আৰু লেংথটোও আছে, যেনেকুৱা লেংথ লাগে সেইমতে লেংথো পায়। আৰু এটা বস্তু আছে মাইকী মানুহৰ, সেইটো খুব সুবিধাজনক, সেইটো হ'ল টপৰ বুলি কয়। টপৰত কি হয়, অকল এই ওপৰত থাকে, এইখিনিতে লগোৱা যায় আৰু চুলিটো এনেকৈ দীঘলকৈ পৰে। সেইটো আজিকালি খুব পপুলাৰ হৈ গৈছে বাহিৰত, পশ্চিম দেশবোৰতো খুব পপুলাৰ টপৰ। যাৰ চুলি থাকে তেওঁলোকেও ষ্টাইলতে এইটো ইউজ কৰিব পাৰে। এতিয়া আমি বহুতখিনি ডিছকাছ কৰিলোঁ উইগৰ কথা, এতিয়া মই আপোনালোকক দেখুৱাওঁ কেনেকৈ উইগ লগোৱা যায়, পদ্ধতিটোনো কেনেকুৱা। তাতে আমাৰ উইগ আমাৰ আৰোগ্যমত সংগীতা ৰাভা কলিতা, তেওঁৱে লগায়, তেওঁ এইটো বিষয়তে ট্ৰেইনড আৰু তেওঁৱে এইটো বিষয়ৰ এক্সপাৰ্ট। তেওঁ এতিয়া আমাক দেখুৱাব কেনেকৈ উইগটো লগোৱা যায়।